হ্যালো ফ্রেন্ড, আপনালোকে জানেনে খেতিয়কৰ যিটো চাৰ্টিফিকেট বা ফাৰ্মাৰ চাৰ্টিফিকেট বুলি কওঁ, ফাৰ্মাৰ চাৰ্টিফিকেটখন এতিয়া আপুনি অনলাইনত আবেদন কৰিব পাৰিব বা অনলাইনৰ পৰা সেইটো ডাউনলোড কৰিব পাৰিব। চ' কেনেকৈ আবেদন কৰিব মই ডিটেইলছ আপোনাৰ লগত ডিছকাছ কৰিম। চ' আপোনালোকে যদি মোৰ চেনেল নতুনকৈ ভিজিট কৰি আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো ক্লিক কৰি দিব যাতে মই ভিডিঅ'বিলাক আপলোড কৰিলে আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যন পাই যায়, কিয়নো এনেকুৱা ধৰণৰ ভিডিঅ' মই লৈ আনি থাকোঁ। চ' বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল, আপোনালোকে নিশ্চয় গম পাই যে কেইদিনমান আগতে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এটা ৱেব চাৰ্ভিচ বা ৱেব পৰ্টেল এটা খুলিছিলে। সেই ৱেব পৰ্টেল বা চাৰ্ভিচত 47টা চাৰ্ভিচ আছে। 47টা চাৰ্ভিচৰ ভিতৰত অলৰেডি মই কমপ্লিট কৰিছোঁ, আপোনালোকে যাই কিনে চাব পাৰে মোৰ চেনেলত। ইনকাম চাৰ্টিফিকেটৰ পৰা আৰম্ভ কৰি ডেথ বাৰ্থ চাৰ্টিফিকেট বা লেণ্ড ৰিলেটেড যিমান চাৰ্ভিচ আছে চব তাতে ৱেবছাইটত আছে। আপুনি চাৰ্টিফিকেটখন যিমান গভৰ্ণমেণ্টৰ চাৰ্টিফিকেট আছে তাৰপৰাই আপুনি এপ্লাই কৰিব পাৰিব। চ' সেইটো ৱেবছাইটৰ নাম হৈছে ৰাইট টু বি পাব্লিক চাৰ্ভিচেছ। চ' এতিয়া সেইটো ৱেবছাইটত যাই কিনে মই দেখাই দিম ফাৰ্মাৰ চাৰ্টিফিকেটখন বা খেতিয়কৰ যিটো চাৰ্টিফিকেট আপুনি কেনেকৈ অনলাইনত আবেদন কৰিব পাৰিব। চ' বোলক ডেস্কটপলৈ, আপোনাৰ যদি ডেস্কটপ বা লেপটপ নাই আপুনি মোবাইলৰ পৰা এপ্লাই কৰিব পাৰে। মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰত যাই কিনে আপুনি ডেস্কটপ মোড কৰি ল'ব। চ' মই গুগলত আহিলোঁ, ইয়াতে মই চাৰ্চ কৰিম আৰটিপিএছ আসাম। আৰটিপিএছ আসাম আহি গ'ল, ইয়াতে ক্লিক কৰি দিম। দিয়াৰ পিছত অসম চৰকাৰ ইয়াতে দিয়া আছে, আৰটিপিএছ আসাম গভ ডট ইন ইয়াতে ক্লিক কৰি দিম। দিয়াৰ পিছত ৰাইট টু বি পাব্লিক চাৰ্ভিচৰ যিটো পৰ্টেল বা চাৰ্ভিচ হয় সেইটো খোল খাই যাব। ইয়াতে আপোনাৰ বহুতকেইটা চাৰ্ভিচ আছে, ড্ৰাইভিং লাইচেঞ্চৰ পৰা আৰম্ভ কৰি চবকেইটা চাৰ্ভিচে ইয়াৰ পৰা আপুনি আবেদন কৰিব পাৰিব। চ' আপুনি কি কৰিব লাগিব, ফাৰ্ষ্টত লগ ইন ৰেজিষ্টাৰ ইয়াতে যাই কিনে লগ ইন ৰেজিষ্টাৰত ক্লিক কৰি দিব লাগিব। চ' আপোনালোকে ফাৰ্ষ্ট টাইম যদি এইটো ইউজ কৰি আছে এইটো ৱেবত, আপুনি আগতে আপুনি ইয়াতে ৰেজিষ্টাৰ কৰিব লাগিব, ডোণ্ট হেভ একাউণ্ট ৰেজিষ্টাৰ হিয়াৰ। ইয়াতে যাই কিনে এনেকৈ ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ যিটো নাম, ফুল নেম, ইমেইল আই ডি, মোবাইল নম্বৰ, পাছৱৰ্ড দি কিনে, ষ্টেট দি কিনে, ইয়াতে কেপচাৰ দি কিনে ছাবমিট কৰি দিব, আপোনাৰ ৰেজিষ্টাৰ হৈ যাব। চ' ইয়াৰ পৰা যদি ইমেইল আই ডি আৰু পাছৱৰ্ডটো পাব, ইমেইল আই ডি পাছৱৰ্ডটো দি কিনে ইয়াতে লগ ইন হ'ব লাগিব। চ' মই অলৰেডি কৰিছোঁ, চ' অট'মেটিকেলি আহি গৈছে, মই কেপচাৰ দি কিনে ডাইৰেক্টলি মই লগ ইন হৈ যাম। চ' মই যেনেকৈ কৈ আছোঁ তেনেকৈ ছেম তেনেকৈ লগ ইন হৈ হৈ গ'লোঁ। চ' মই পাছৱৰ্ডটো ভুল হৈ গৈছে, মই আকৌ হৈ আছোঁ। চ' এনেকৈ ৰেজিষ্টাৰ কৰি ল'ব, ৰেজিষ্টাৰ কৰাৰ পিছতে আপোনাৰহে চাৰ্টিফিকেট এপ্লাই কৰিব পাৰিব। খোল খাই গ'ল। এতিয়া আপুনি কি কৰিব লাগিব, এপ্লাই ফৰ চাৰ্ভিচেছ ভিউ ৱাল এভেইলেবল চাৰ্ভিচ ইয়াতে ক্লিক কৰি দিব। দিয়াৰ পিছত আপোনালোকে চাব পাৰে ইয়াতকৈ বহুতকেইটা চাৰ্ভিচ আছে চাব, ইনকাম চাৰ্টিফিকেট, তাৰপিছত আপোনাৰ এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ড ইয়াৰ পৰা বনাব পাৰি, লেণ্ড হোল্ডিং চাৰ্টিফিকেট, ইয়াতে আপোনাৰ বহুতকেইটা চাৰ্ভিচ আছে ইয়াতে চাব পাৰে। ডুপ্লিকেট কপি চব লেণ্ড পাট্টাই চব চাৰ্টিফিকেট কপি আপোনাৰ মেট্ৰিকুলেশ্যন বৰ্ডাৰ এইবিলাক লেণ্ডৰ ৰিলেটেড বহুতকেইটা চাৰ্ভিচ আছে চাব। লেণ্ড হোল্ডিং চাৰ্টিফিকেট এমপ্লয়মেণ্ট এক্সেঞ্জ ৰিনিউৱেল কৰিব পাৰি ইয়াৰ পৰা, চিডুল কাষ্ট চাৰ্টিফিকেট ইয়াৰ পৰা বনাব পাৰি, ছিনিয়ৰ চিটিজেন চাৰ্টিফিকেট ইয়াৰ পৰা বনাব পাৰি। চ' অলৰেডি মই এইবিলাক ভিডিঅ' মই বনাই দেখাই দি আছোঁ, অলৰেডি মোৰ চেনেলত দিয়া আছে, আপোনালোকে যাই কিনে চাব। চবকেইটা চাৰ্টিফিকেট মই এপ্লাই কৰি দেখাই দিছোঁ, ট্ৰেড লাইচেঞ্চ ইয়াৰ পৰা বনাব পাৰি, লেণ্ড ভেলুৱেশ্যন চাৰ্টিফিকেট ইয়াৰ পৰা বনাব পাৰি। চ' মই আজি এইটো আপোনাৰ 42 নম্বৰ চাব পাৰি, 42 ইছ্যু অফ ফাৰ্মাৰ চাৰ্টিফিকেট, ইয়াতে মই ক্লিক কৰি দিম। ফাৰ্মাৰ চাৰ্টিফিকেট ক্লিক কৰি দিলে আপোনাৰ এপ্লিকেশ্যন ফৰ্মটো খোল খাই যাব, এপ্লিকেশ্যন ফৰ্ম ফৰ ফাৰ্মাৰ চাৰ্টিফিকেট। চ' কিছুমান ছাপৰ্টিং ডকুমেণ্ট লাগিব, এইকেইটা ছাপৰ্টিং ডকুমেণ্ট আপুনি আপলোড কৰিব লাগিব। ডকুমেণ্ট টু বি ইনক্লোজ উইথ দ্য এপ্লিকেশ্যন, ফাৰ্মাৰ পাছপৰ্ট চাইজ ফটো লাগিব আপোনাৰ, লেণ্ড আপোনাৰ যিটো মাটি হয় তাৰ ওনাৰৰ যিটো ছিগনেচাৰ বা ফাৰ্ম ইম্প্ৰেশ্যন লাগিব, ওনাৰৰ ছিগনেচাৰ লাগিব, আধাৰ কাৰ্ড লাগিব, বেংক পাছবুক লাগিব আপোনাৰ, নন কেপ চেল লেণ্ড এৰিয়া চাৰ্টিফিকেটটো লাগিব আপোনাৰ, চাৰ্টিফিকেট নন ডিজিটাইজেশ্যন নন ইণ্ডিজেশ্যন লেণ্ড ৰেকৰ্ড লেণ্ড ৰেকৰ্ড লাগিব আপোনাৰ, কপি অফ লেণ্ড পাট্টা আপোনাৰ পান পাট্টাৰ কপি লাগিব আৰু এগ্ৰিমেণ্ট কপি লাগিব। এইকেইটা ডকুমেণ্ট আপুনি প্ৰিপেয়াৰ কৰাৰ পিছত আপুনি এপ্লাই কৰিব। চাৰ্জ লাগিব আপোনাৰ 50 পাৰ চাৰ্টিফিকেট, 50 ৰুপিজ লাগিব যদি ন' অবজেকশ্যন বা কমপ্লেইন নাহে। টাইম লেণ্ড উইদিন 20 ডেজ, 20 ডেজৰ ভিতৰত আমাৰ চাৰ্টিফিকেটখন পাই যাব অনলাইনত। চ'
তো ফার্মা বেসিক ডিটেলস তো থাকবে পারে, টাইটেল দিয়ে দিব, ফার্স্ট নাম মিডল নাম লাস্ট নাম উল্লেখ দিয়ে দিব, দেওয়ার পিছত কাস্টও দিয়ে দিব, ডিস্ট্রিক্ট পোস্ট অফিস পুলিশ স্টেশন দিয়ে দিলে, ব্যাংক অ্যাকাউন্ট নাম্বারটো দিয়ে দিব আপনার, তারপর ল্যান্ড ডিটেলস আপনার যেটা ল্যান্ড ডিটেলস সেইটা দিব লাগবে, ডিস্ট্রিক্ট সাব ডিভিশন সার্কুল মৌজা ভিলেজ পাট্টা টাইপটো দিয়ে দিব আপনার, ল্যান্ডর পাট্টা টাইপ নিয়ার বেডিক নন উল্লেখ দিয়ে দিব, ডাক নাম্বার পাট্টা নাম্বার নেম পাট্টা যা কার নামত মাটিখন আছে সেইটো দিয়ে দিব, রিলেশনশিপ দিব পারে, তারপর ল্যান্ড ক্যাটাগরিটিও দিব পারে, তারপর তারপর আপনার আছে গ্রুপ ভ্যারাইটি এইবিলাক দিব পারে, এইবিলাক দিব পারে, দেওয়ার পিছত বিঘা কঠা লেচা এইবিলাক অটোমেটিকলি আহি যাব, যদি নাহে আপনি ইয়াতে মেনুয়ালি টাইপ করে দিব কিমান বিঘা কিমান কঠা আছে মাটি। সো আপলোড আপলোড ডকুমেন্টসত আছে আপনার আপলোড ফার্মার পাসপোর্ট সাইজ ফটোগ্রাফ লাগিব, আপলোড ফার্মার সিগনেচার ফার্মিং লিসেন্সটো লাগিব, আর ল্যান্ড ওনার সিগনেচার এইকেইটাহে লাগিব, বাকিকেইটা পিছত লাগিব পারে মই যিমান কলো সেইটো, কিন্তু ইয়াতে আপলোড তিনটাই দেখাইছে ইয়াতে তিনটা। সো এডিও অফিস সার্কেল অফিস কোড আছে ইয়াতে দিয়ে দিব আপনার, দেখিনে আপনি ইয়াতে ক্যাপচা দেখিনে ইয়াতে সিম্পলি সাবমিট করে দিব, সাবমিট করার পিছত তারপর এটা একনলেজমেন্টও আহিব, একনলেজমেন্টখনত এপ্লিকেশন আইডি লেখা থাকবে, এপ্লিকেশন আইডি দেখিনে আপনি ট্রেক করিব পারে বা স্টেটাস চেক করিব পারে, ভিউ স্টেটাস অফ এপ্লিকেশন ইয়াতে ইয়াতে ক্লিক করে দিলে ট্রেক এপ্লিকেশন স্টেটাস আপনার যে এপ্লিকেশন হয় ইয়াতে রেফারেন্স নাম্বার দেখিনে ইয়াতে গেট ডাটা ক্লিক করে দিলে আপনার যেটো এপ্লিকেশন আইডি দেখিনে মারিলে ইয়াতে কিমান দূর পাইছে আপনার এপ্লিকেশনখন বা রিজেক্ট হয়েছে বা অ্যাকসেপ্ট হয়েছে বা যদি হয়েছে ইয়াতে আপনার সার্টিফিকেটখন দেখা যাব বা ইয়ারপর আপনি ডাউনলোড করব পারি। সো বন্ধুসকল নিশ্চয় বুঝি পাইছে, কিবা ডাউট থাকলে মই কমেন্টস জানাই দিব, আজি ভিডিওটো ইমানে আছিলে, থ্যাংক ইউ সো মাচ।